হ্যালো ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল ক্ৰেজি ভইচ গুৱাহাটী। মই মনজিৎ। আজি আপোনালোকৰ আগলৈ কাঞ্চনজংঘা ফিল্মৰ ফাৰ্ষ্ট ডে কালেকশ্যন লৈ আহিছোঁ। কিমান হ'ব পাৰে বাৰু, যোনটো নেকি মিছন চাইনাৰ ৰেকৰ্ডো ভংগ কৰিছে। চ' মিছন চাইনাৰ লাষ্ট কালেকশ্যন আছিলে 39 লাখ, আৰু এই ৰেকৰ্ড সম্পূৰ্ণৰূপে ভংগ কৰি এইবাৰ কাঞ্চনজংঘাই ইয়াৰ ৰেকৰ্ড ভংগ কৰি অভিলেখ গঢ়িছে 40 লাখ। চ' আহক আমি ছবিগড়লৈ দলে বলে যাওঁ আৰু মিছন চাইনাৰ নিচিনাকৈ আমি কাঞ্চনজংঘাৰ মুভিখন উপভোগ কৰোঁ। মানুহক ভাগ ভাগ কৰা এই শিকলি ডালো ছিঙি পেলা। আমি নতুন প্ৰজন্ম হয়, ইচ্ছা কৰি দেশ চলাবও পাৰোঁ, চলাবও পাৰোঁ। এই কোনবে ভাবিছোঁ